আপুনি যে নাগাব আৰু নালাগে আপোনাৰ আপুনি গাবলে মজা জপিয়াওনে হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল কুমৰুক চুদুং আপং মিচিং ৰগাম মনুপেগু ব্লগ চপে নমস্কাৰ। আজি অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। গাইজ আজি আমি ক'ত যাম আপোনালোকে মোৰ থাম্বনেইল চাই গম পাইছে চাগে। চ' গাইজ আজি আমি লখিমপুৰৰ পৰা অৰুণাচলৰ ৰাজগড় ভিউ চাবলৈ যাওঁ। চ' আপোনালোকে ভিউটো স্কিপ নকৰাকৈ চাই থাকক। এয়া লখিমপুৰ লীলাবাৰী এয়াৰপৰ্ট। এইটো আমাৰ একদম বহুত ডাঙৰ নদী এক টুকুৰা আছে। গাইজ আমি লখিমপুৰ আৰু অৰুণাচল সীমাত পালোঁ। এইফালে ভিউ চাওঁ। এইটো নিয়কুম নাম ল পূজা ঘৰ হয়, ইহঁতে পূজা কৰে ইয়াত। গাইজ আমি ফাইনেলি মেইন জেগালৈ পালোঁ। গাইজ ইয়াৰ ভিউটো চাওক। অৰুণাচল অৰুণাচল পাপুম পাৰে ডিষ্ট্ৰিক্ট কাকৈ ৰাজগড়। বহুত ধুনীয়া ভিউ, আপোনালোকেও চাবলৈ আহিব কেতিয়াবা। চ' গাইজ আজি আমি ফাইনেলি মেইন জেগালৈ পালোঁ। চ' আজি ভিউখিনি এইখিনিয়ে। চ' আপোনালোকক আজি ভালদৰে দেখাম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। জেগাটো কিমান ভাল লাগে, পিকনিক প্লেচ হৈ পিকনিক খাবলৈ আহিব। একদম গাড়ী মানুহ আহি বহুত ভাল লাগিছে। ত' এতিয়া আমি যাওঁ দেখা এইফালে কেমেৰামেন। আপোনালোকে উপভোগ কৰক কৰিবি। এতিয়া আমাৰ কেকদাই আমাক মিচিং গান এটা গাই শুনাব। মিচিংবাসীয়ে আমাৰ দাদাৰ গানটো ভালদৰে শুনি দিব। দাদা
আপোনাৰ গানটো শুনি আমাৰ খুবেই ভাল লাগিলে আৰু দাদা বহুত বহুত ধন্যবাদ জনাইছো দাদা আৰু আৰু এটা গাই দিব নেকি আপুনি যে নাগাব আৰু নালাগে আপোনাৰ আপুনি গাবলে ধন্যবাদ দাদা আমি জনমতো চিন্তাম গাইড So, ajile hobo. Love you and bye bye.